জিহন হল উলস্থুল নকৰিব দুখ নকৰিব টিকট নাপালে নাই টিকট নুপ পার্থিক দিলে বুজনি অডিও নহয় ভিডিও কল কৰি বুজালে প্ৰধানমন্ত্ৰীয়ে সমাগত কৰ্ণাটক বিধানসভা নিৰ্বাচনক লৈ জলাকলা খাইছে বিজেপি প্ৰতিষ্ঠান বিৰোধী ঢৌৱে জুৰুলা কৰিছে বিজেপিক এফালে ভোটৰ ওপৰত দানফৰাদি পৰিছে হি দল ত্যাগৰ সমস্যা ইজনৰ পিছত সিজনে এৰিছে দল কৰ্ণাটকৰ ৰাজ্যিক পৰ্যায়ৰ নেতাই সৈমান কৰিব পৰা নাই জ্যেষ্ঠ নেতাকৰ্মীক পুৰাসুৰে দল এৰিছে জ্যেষ্ঠ নেতা তথা প্ৰাক্তন সাংসদ তথা বিধায়কে উপায়হীন বিজেপিৰ নেতৃত্বই বুজনি দিয়াবলৈ সহায় ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিসম্বাদী বিজেপিক সহি সামৰি থকাৰ আহ্বান নৰেন্দ্ৰ মোদীৰ হিমাচল প্ৰদেশৰ নিৰ্বাচনৰ সময়তো মোদীয়ে ফোন কৰি বুজাইছিল বিসম্বাদীক বিধায়ক কে এছ য়েচুৰাপ্পালৈ ফোন আহিল নৰেন্দ্ৰ মোদীৰ জ্যেষ্ঠ তথা বিজেপি বিধায়ক কে এছ য়েচুৰাপ্পাৰ এইবাৰ শিৱমোগা সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ নকৰিলে আনকি তেওঁ পুত্ৰেও লাভ নকৰিলে প্ৰাৰ্থিত্ব পাঁচবাৰৰ বিধায়ক কে এছ য়েচুৰাপ্পাই প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁলৈ কল কৰা ভিজুৱেল শ্বেয়াৰ কৰিছে দল এৰিব নে নেৰিব তাক লৈ দুধুৰ মুধুৰ অৱস্থাত থকা য়েচুৰাপ্পাক শুকুৰবাৰে ভিডিঅ' কল কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে শিৱমোগা সমষ্টিৰ পৰা মনোনয়ন পত্ৰ দাখিল কৰে চানাবাচাপ্পাই বিগত 20 এপ্ৰিলত আছিল মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন মুঠ 3632গৰাকী প্ৰাৰ্থীয়ে সমাগত নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে ইফালে 24 এপ্ৰিলত মনোনয়ন পত্ৰ উঠাই লোৱাৰ অন্তিম তাৰিখ কৰ্ণাটকত মুঠ 224খন আসনৰ বাবে অহা 10 মে'ত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু শাসক দল বিজেপিয়ে আটাইবোৰ সমষ্টিতেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে প্ৰধানমন্ত্ৰী মোদীয়ে বুজালে কিন্তু পাঁচবাৰৰ বিধায়ক হৈও টিকট নোপোৱা য়েচুৰাপ্পাই কি বুজিলে তেওঁ সমষ্টি শিৱমোগা সমষ্টিৰ ফলাফলতহে গম পোৱা যাব বিগত হিমাচল প্ৰদেশৰ বিধানসভাৰ নিৰ্বাচনৰ সময়তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসন্তুষ্ট বিধায়কক সন্তুষ্ট কৰিবলৈ নিজেই ফোন কৰিছিল হিমাচল প্ৰদেশৰ বিজেপিৰ উপসভাপতি কৃপাল পালমাৰিও টিকট নাপাই অসন্তুষ্টি প্ৰকাশ কৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বুজনি দিবলৈ ফোন কৰিছিল অৱশ্যে মোদীৰ সেই বুজনিয়ে কোনো কাম নিদিলে বৰঞ্চ কৃপাল পালমাৰে নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই বিজেপিৰ প্ৰাৰ্থীগৰাকীক পৰাজিত কৰাত প্ৰত্যক্ষ সহযোগিতাহে আগবঢ়ালে 13 মে'ৰ ফলাফল নোলোৱা পৰ্যন্ত প্ৰধানমন্ত্ৰী মোদীৰ বুজনিৰ পাৰ্শ্বক্ৰিয়াক লৈ সন্ধিহান খোদ বিজেপি দলৰ কৰ্মকৰ্তা